নমস্কাৰ, সদৌ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ শুভেচ্ছাৰে মই বিতুমণি কোঁচে পাঠ কৰিবলৈ লৈছোঁ কবি লক্ষীন্দৰ জুমন গগৈৰ এটি কবিতা। কবিতাৰ শিৰোনাম ৰঙালী। বসন্তৰ খবৰ পাই গুচি গ'ল ছটাই, বহাগী আহিলে জেতুকা লগাই, ৰঙালীৰ সেই জাননীৰ কেতেকীৰ বিননি, নাচনীৰ গাত ততেই নাই, কুলিৰ মাত শুনি বসন্তৰ উমান পায়, গছে পাত সলালে কুলিৰ মাত শুনা পায়, কপৌ ফুল ফুলিলে। গৰু ছালৰ চাপৰে ম'হৰ শিঙৰ লহৰে কম্পিত অসমী আজি বিহুৰ গীতৰ সুৰেৰে, তাঁতীশাল ঢেঁকীশালত আজি জীয়ৰী বোৱাৰী, অসমীয়া বাপতি সাহোন ৰঙালী এইয়ে আগজাননী। ধন্যবাদ।